জয় মা লক্ষ্মী, জয় মা লক্ষ্মী। নমস্কাৰ বন্ধুসকল, পুনৰ এটা গুৰুত্বপূৰ্ণ ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, ধনতেৰাছৰ দিনা ভুলতো নকৰিব তিনিটা কাম, আৰু তিনিটা বস্তু কিনি আনিবলৈ একেবাৰে আপোনালোকে নাপাহৰিব। আহকচোন গুৰুত্বপূৰ্ণ ভিডিঅ'টোলৈ আগবাঢ়িছোঁ। আৰু ৰাশি অনুসৰি আপোনালোকে কি বস্তু কিনিলে ভাল ফল পাব এই দিনটোত, গতিকে ভিডিঅ'টোলৈ আগবাঢ়িছোঁ। যদি আপোনালোকে নতুনকৈ চাইছে, আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লাইক এটা কৰিবলৈ একেবাৰে নাপাহৰিব। কমেণ্ট বক্সত জয় মা লক্ষ্মী, জয় মা লক্ষ্মী লিখি দিব। আপোনালোকৰ সকলোৰে দিনটো শুভ হওক। ধনতেৰাছৰ দিনা বিশেষকৈ এই কাম কৰিব লাগে, দান কৰা। ধনতেৰাছৰ দিনা কাপোৰ দান কৰাটো সৰ্বোত্তম বুলি বিবেচিত হয়। ৰঙা বা হালধীয়া ৰঙৰ কাপোৰ দান কৰিলে বিশেষ গুণ আহে। ইয়াৰ উপৰিও আপোনালোকে নাৰিকল, মিঠাই, খাদ্য, পানী, আপোনালোকে লোহা আদিও দান কৰিব পাৰে। নিশ্চয়কৈ ভাল এটা প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। এই ধনতেৰাছৰ দিনা বিশেষকৈ বজাৰ কৰিবলৈ যাওক, অৰ্থাৎ আপোনালোকে মাৰ্কেটিং কৰক, মাৰ্কেট কৰক, বজাৰ কৰক। ধনতেৰাছত ধাতু বা মাটি, সোণ, ৰূপ, পিতলৰ বাচন, বৈদ্যুতিক সামগ্ৰী, যান বাহন, আপোনালোকে ধনতেৰাছৰ দিনা ঝাৰু এডাল আপোনালোকে কিনিবলৈ একেবাৰে নাপাহৰিব। সূতাপাত, ধনিয়া, আপোনালোকে শিল, বতাচ আদিৰে নিমিত্ত মূৰ্তি ক্ৰয় কৰাটো শুভ বুলি গণ্য কৰা হয়। গতিকে বন্ধুসকল, ধনতেৰাছৰ দিনা আপোনালোকে বিশেষ এইকেইটা সামগ্ৰী আপোনালোকে আনিব আৰু সযতনে ৰাখিব, আৰু এই সামগ্ৰীখিনি কিনাটো বহুত বেছি শুভ বুলি গণ্য কৰা মনত ৰাখিব। সোণ, ৰূপ, পিতলৰ বাচন, বৈদ্যুতিক সামগ্ৰী, যান বাহন, যদি আপোনালোকৰ কিনিবলৈ যদি ইচ্ছা আছিল সেইখিনি ক্ষেত্ৰত, ঝাৰু, সূতাপাত, এইখিনি আপোনালোকে বস্তু কিনি আনিব শুভ বুলি গণ্য কৰা হয়। ধনতেৰাছৰ দিনা আৰু এটা কি কাম কৰিব, উপাসনা। ধনতেৰাছৰ দিনা মাতৃ লক্ষ্মীক পূজা কৰিব লাগে। আৰু পূজাত আপোনালোকে কি কি আগবঢ়াব, কি কি আগবঢ়ালে মা লক্ষ্মী অতি সোনকালে সন্তুষ্ট হয় জানি লওঁ। হওক, পূজাত আপোনালোকে পদুম ফুল, গোলাপী মিঠাই, নাৰিকল, কল, ৰঙা ফল, যিবিলাক ৰঙা ফল আছে সেইখিনি আগবঢ়াব পাৰে আদিৰ আসক বুলি কৈছে। আৰু সূৰ্যাস্তৰ পিছতহে পূজা কৰিব, গতিকে মনত ৰাখিব এই সময়খিনিত আপোনালোকে ধ্যান ৰাখিব লাগিব। আৰু কৈছে যে এই ধনতেৰাছৰ দিনা আপোনালোকে এটা লেম্প জ্বলোৱা, অৰ্থাৎ আপোনালোকে ধনতেৰাছত 13টা আপোনালোকে চাকি বন্তি জ্বলাবলৈ একেবাৰে নাপাহৰিব বা পৰম্পৰা আছে। আৰু এই চাকি বন্তি ঘৰৰ বিভিন্ন ঠাইত বিশেষকৈ আপোনালোকে দিব লাগে বা থ'ব লাগে, জ্বলাই পেলাই আপোনালোকে ৰাখিব লাগে। ধনতেৰাছত আপোনালোকে এই চাকিকেইটা বিশেষকৈ প্ৰৱেশদ্বাৰত, ঘৰৰ প্ৰৱেশদ্বাৰৰ সন্মুখত, দুৱাৰ মুখত বুলি ক'ব পাৰি, তাতে আপোনালোকে এগছি চাকি বন্তি জ্বলাব, পাকঘৰত ৰাখিব, পূজা কক্ষত জ্বলাই দিব লাগে। আপোনালোকৰ দামকল যদি আছে তাতে দামকলৰ পাৰত ৰাখিব লাগে, পাণ গছৰ গুৰিত আৰু পদূলিত আপোনালোকে এগছি চাকি বন্তি জ্বলাব। এনেধৰণে আপোনালোকৰ ভঁৰাল যদি আছে, আপোনালোকৰ যদি গোহালি আছে, তাতে আপোনালোকে এগছিকৈ চাকি বন্তি জ্বলাবলৈ একেবাৰে নাপাহৰিব। গতিকে এইখিনি ক্ষেত্ৰতো এটা ভাল প্ৰতিফলন আপোনালোকে দেখিবলৈ সক্ষম হ'ব। আৰু কৈছে যে ধনতেৰাছৰ দিনা বিশেষকৈ লক্ষ্মীদেৱী মন্দিৰলৈ যাওক। ধনতেৰাছৰ দিনা লক্ষ্মীদেৱী মন্দিৰলৈ যাব লাগে, মা লক্ষ্মীক পূজা কৰিব লাগে, আপোনালোকৰ মনৰ পৰা ক্ৰোধভাৱবোৰ আপোনালোকে আঁতৰাব লাগে। ধনতেৰাছত ৰাশি অনুসৰি আপোনালোকে বজাৰ কৰা। বন্ধুসকল, 2024 চনৰ এই ধনতেৰাছৰ দিনটোত বিশেষকৈ মানুহে বহুত বজাৰ কৰাৰ পৰিকল্পনা কৰে। বিভিন্ন ধৰণৰ আকৰ্ষণীয় সামগ্ৰী আৰু সুন্দৰ ডিজাইনৰ গহনাও বজাৰত উৎপাদন কৰা হয়। আৰু এই ধনতেৰাছত আপোনালোকৰ ৰাশি অনুযায়ী কোনবোৰ সামগ্ৰী কিনিব পাৰিব বা কিনিলে ভাল প্ৰতিফলন দেখিব, কেনেধৰণৰ সামগ্ৰী আপোনালোকৰ বাবে ভাল হ'ব বিশেষকৈ জানি লওঁ। হওক, মেঘ ৰাশি, প্ৰথম ৰাশিটো হৈছে মেঘ ৰাশি। মেঘ ৰাশিৰ লোকসকলে ধনতেৰাছৰ দিনা ৰূপৰ বাচন কিনিব লাগে বা ইলেক্ট্ৰনিক সামগ্ৰী ক্ৰয় কৰাটো শুভ। আপোনালোকে সোণৰূপৰ বস্তু কিনিব পাৰে। যদি আপুনি কাপোৰ কিনাৰ পৰিকল্পনা কৰিছে তেন্তে নিশ্চিতভাৱে ৰঙা ৰঙৰ আপোনালোকে শ্বাৰ্ট হওক বা আপোনালোকে কাপোৰ হওক, আপোনালোকে বস্ত্ৰ কিনক বুলি কৈছে, ভাল প্ৰতিফলন দেখিব। বিষ ৰাশি, বিষ ৰাশিৰ লোকসকলে ৰূপ বা তামৰ বাচন বৰ্তন কৰাটো শুভ। ইয়াৰ ফলত সৌভাগ্যৰ সৃষ্টি হয়। ঘৰৰ বয়োজ্যেষ্ঠসকলৰ বাবে কাপোৰ কিনিলে আপোনালোকৰ বাবে শুভ হ'ব। ৰূপৰ লক্ষ্মী গণেশৰ মূৰ্তিও কিনিব পাৰিব, বিশেষকৈ কাৰোবাক ৰূপৰ উপহাৰো আপোনালোকে দিব পাৰে। ৰঙা ৰঙৰ কাপোৰ আপোনালোকে দান কৰক, ভাল প্ৰতিফলন দেখিব। মিথুন ৰাশি, মিথুন ৰাশিৰ লোকে বিশেষকৈ সোণৰ গহনা বা সোণৰ মুদ্ৰা কিনিব লাগে, ঘৰৰ বাবে প্ৰয়োজনীয় সামগ্ৰী ক্ৰয় কৰিব পাৰিব। মিথুন ৰাশিৰ লোকে বিশেষকৈ ঘৰত সমৃদ্ধি বজাই ৰাখিবলৈ পাকঘৰৰ সামগ্ৰী কিনিব লাগে বুলি কৈছে। কৰ্কট ৰাশিৰ জাতক জাতিকাসকলে এই সময়খিনিত ৰূপ বা যিকোনো ইলেক্ট্ৰনিক সামগ্ৰী কিনিলেও ভাল হ'ব বুলি কৈছে। বগা বা আপোনালোকে ৰঙা ৰঙৰ বস্তু কিনিলেও ভাল প্ৰতিফলন দেখিব। ৰূপৰ বস্তু ক্ৰয় কৰাটো আপোনালোকৰ বাবেও শুভ বুলি কৈছে। কন্যা ৰাশিৰ লোকসকলে এই সময়খিনিত
এই দিনটোত বিশেষকৈ সোণ ৰূপ আদি ক্ৰয় কৰিব পাৰে। সম্পত্তি ক্ৰয়ৰ বাবে দিনটো ভাল। বিশেষকৈ এই সময়খিনিত আপোনালোকে কাপোৰ দান কৰিব পাৰে, ভাল প্ৰতিফলন দেখিব। তুলা ৰাখি লোকসকলে ঘৰ সজোৱাৰ সামগ্ৰী, প্ৰসাধন সামগ্ৰী আদি ক্ৰয় কৰাটো তুলা ৰাখি লোকসকলৰ বাবে ভাল বুলি বিবেচিত হৈছে। সোণৰ ৰূপৰ কিবা এটা বস্তু কিনিলেও আপোনালোকে ভাল প্ৰতিফলন দেখিব। পাকঘৰৰ বাবে বস্তু ক্ৰয় কৰিব পাৰে, বাচন বৰ্তন পিতলৰ ভাল হ'ব। কাৰোবাক উপহাৰ দিবলৈ আপোনালোকে চিকমিকি আপোনালোকৰ বস্তু কিনি দিব পাৰে, ভাল হ'ব বুলি কৈছে। বৃশ্চিক ৰাখি লোহাৰ সামগ্ৰী কিনাৰ পৰা বিৰত থাকিব লাগে বুলি কৈছে। ইলেক্ট্ৰনিক যন্ত্ৰৰ লগতে সোণ ৰূপৰ সামগ্ৰী, তাৰপিছত ঝাৰু এডাল, বাচন বৰ্তন আদি কিনিলেও ভাল। এই সময়ছোৱাত নতুন মোবাইল কিনাটো আপোনালোকৰ বাবে শুভ বুলি কৈছে। ধনুৰাশি সোণ বা ৰূপৰ গহনা কিনাৰ ধনুৰাশিৰ লোকসকলৰ বাবে এই সময়ত ভাল বুলি কৈছে। এই দিনটোত বাচন বৰ্তনৰ লগতে সম্পত্তি ক্ৰয় কৰিলে ভাল হ'ব। উপহাৰ দিয়া বা হালধীয়া বা ৰঙাৰ বস্তু কিনিব লাগে বুলি কৈছে। মকৰ ৰাশিৰ লোকসকলে এই সময়খিনি বা এই দিনটোত গহনা, বাচন বৰ্তন আদি কিনিলে ভাল হ'ব। অৱশ্যে এই দিনটোত মকৰ ৰাশিৰ লোকসকলে কিবা কিনিলে সেয়া ফলদায়ক হ'ব। নিজৰ বাবে নীলা ৰঙৰ কাপোৰ আপোনালোকে কিনিব লাগে বুলি কৈছে। এই সময়খিনিত মকৰ ৰাশিৰ জাতক জাতিকাসকলে অলপ ধ্যান দিব। আৰু কুম্ভ ৰাশিৰ লোকসকলে এই ধনতেৰাছৰ দিনা কি কিনিলে ভাল হয় বুলি কৈছে। ৰাশি অনুসৰি ধনতেৰাছৰ দিনা চাবৰ সম্পত্তি ক্ৰয় কৰাৰ পৰা বিৰত থাকিব লাগে। অৱশ্যে সৌন্দৰ্যৰ সামগ্ৰী আদি ক্ৰয় কৰিলে লাভজনক হ'ব। লক্ষ্মী গণেশৰ ছবি থকা এটা ৰূপৰ মুদ্ৰা আপোনালোকে কিনি আনিলে বা ক্ৰয় কৰিলে ভাল হ'ব। পাকঘৰৰ কাম আপোনালোকে সামগ্ৰী কিনিব পাৰে। সোণ ৰূপৰ বস্তু আপোনালোকে কিনিলেও ভাল বুলি প্ৰমাণিত হ'ব বা মা লক্ষ্মীৰ আশীৰ্বাদ আপোনালোকে লাভ কৰিব বুলি কৈছে। মীন ৰাশিৰ লোকসকলে বিশেষকৈ আপোনালোকে এই সময়খিনি বা এই দিনটোত সোণ ৰূপৰ সামগ্ৰীৰ লগতে কাঠৰ সামগ্ৰী কৰাটো মীন ৰাশিৰ লোকসকলৰ বাবে শুভ বুলি কৈছে। কাপোৰ কিনিব পাৰে, ঘৰ সজ্জাৰ বাবে হালধীয়া ফুল কিনিব পাৰে আৰু দুখীয়া নিচলা মানুহক আপোনালোকে ৰঙা ৰঙৰ বস্তু বিশেষকৈ দান দিয়ক। সেয়া আপোনালোকৰ মিঠাই হওক, কাপোৰ কানিয়ে হওক, কিবা এটা বস্তু আপোনালোকে দান দিয়ক, ভাল প্ৰতিফলন দেখিব। বনিয়াসকল, মা লক্ষ্মীৰ বাবে সূতাপাত বিশেষভাৱে প্ৰিয় বুলি গণ্য কৰা হয়। সেয়ে ধনতেৰাছৰ দিনা নিশ্চিতভাৱে 5টা সোমপাখি পাত আপোনালোকে কিনিব। সূতাপাত লৈ লক্ষ্মীদেৱীক অৰ্পণ কৰক আৰু পিছদিনা দেৱালীৰ উৎসৱত সমাপ্ত হোৱাৰ পিছত বিশেষকৈ এই পাতবোৰ বৈ যোৱা নদীত বা পানীত আপোনালোকে পেলাই দিয়ক বুলি কৈছে, ভাল প্ৰতিফলন দেখিব বুলি কৈছে। এই সময়খিনি গতিকে ধ্যান ৰাখিব, সুন্দৰ প্ৰতিফলন দেখিব। ধনতেৰাছৰ দিনত আপোনালোকে এনে কি কাম কৰিব নালাগে। ধনতেৰাছৰ দিনা আপোনালোকৰ ঘৰলৈ অহা মানুহক কেতিয়াও অৱজ্ঞা নকৰিব, তিৰস্কাৰ নকৰিব, গালি গালাজ নকৰিব। আৰু ধনতেৰাছৰ দিনা আপোনালোকে মা লক্ষ্মীৰ নাম আপোনালোকে লৈ থাকিব। অহংভাৱবোৰ, ক্ৰোধ ভাৱবোৰ মনৰ পৰা পৰিহাৰ কৰিব। এই সময়খিনিত কৈছে যে আপোনালোকে এই দিনটোত সন্ধিয়াৰ সময়খিনিত ঘৰৰ চাৰিকোণ আপোনালোকে বিশেষকৈ পোহৰাই কৰি ৰাখিব। আপোনালোকৰ প্ৰতিটো কোঠাতে আপোনালোকে পোহৰৰ ব্যৱস্থা ৰাখিব বুলি কৈছে। আপোনালোকে আন্ধাৰ কৰি নাৰাখিব, কাৰণ এই সময়খিনি মা লক্ষ্মী আপোনালোকৰ ঘৰলৈ প্ৰৱেশ ঘটিব। গতিকে এনে পৰিৱেশত বিশেষকৈ বা অন্ধকাৰ পৰিৱেশত মা লক্ষ্মী অসন্তুষ্টি হ'ব পাৰে। গতিকে ধ্যান ৰাখিব, ঘৰখন পোহৰাই ৰাখিব, ঘৰখনৰ মানুহখিনিৰ লগত আচাৰ ব্যৱহাৰ ভাল কৰি ৰাখিব আৰু আপোনালোকে পাকঘৰত বিশেষকৈ জোঠা বাচন বৰ্তন ভুলতো আপোনালোকে নাৰাখিব। খোৱা বোৱাৰ পাছত আপোনালোকে সেইখিনি পৰিষ্কাৰ পৰিচ্ছন্নতা কৰি ৰাখিব লাগে বুলি কৈছে। আৰু ধনতেৰাছৰ দিনা বিশেষকৈ আপোনালোকে মনত ৰাখিব, ঘৰলৈ অহা দুখীয়া মানুহক অৱজ্ঞা নকৰিব। কিবা এটা বস্তু দান দিলেও আপোনালোকৰ ঘৰখনৰ সুসমৃদ্ধি বৃদ্ধি পায় আৰু ব্যৱসায় বাণিজ্যতো আপোনালোকে আগবাঢ়ি যাব পাৰিব। মা লক্ষ্মীৰ আশীৰ্বাদ পাবৰ বাবে এই সময়খিনিত আপোনালোকে ধনতেৰাছৰ দিনা বিশেষকৈ সংৰাগবোৰ পৰিহাৰ কৰাৰ লগতে আপোনালোকে দুৱাৰ মুখত বিশেষকৈ কোনো জোতা, চেণ্ডেল, এই যি ধৰণৰ আপোনালোকৰ বস্তু আছে এইখিনি আপোনালোকে দুৱাৰ মুখত বিশেষকৈ ৰাখিব নালাগে, আঁতৰ কৰি ৰাখিব লাগে। কাৰণ এই সময়খিনিত মা লক্ষ্মীৰ প্ৰৱেশৰ সময়, সন্ধিয়া সময়খিনিত, গতিকে অলপ গুৰুত্ব প্ৰদান কৰিলে ভাল হ'ব বুলি কৈছে। ধনতেৰাছৰ দিনা আপোনালোকে ঘৰলৈ সোণৰ বস্তু, ঝাৰু এডাল নতুনকৈ কিনি আনিব, বাচন বৰ্তন আপোনালোকে কিনি আনিব পাৰে, পাকঘৰৰ বস্তু বিশেষকৈ আপোনালোকে কিনিব পাৰে, মাটি সম্পত্তি কিনিলে এটা ভাল প্ৰতিফলন দেখিব। এই ধনতেৰাছৰ দিনা আপোনালোকে বিশেষকৈ ধ্যান ৰাখিব, শনি, কেতু আৰু ৰাহুৰ সৈতে জড়িত যিবোৰ বস্তু আছে সেই বস্তুবোৰ আপোনালোকে কিনি আনিব নালাগে, গতিকে ধ্যান ৰাখিব লাগিব। যদি নতুনকৈ চাই আছে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভাল লাগিলে লাইক এটা কৰিবলৈ নাপাহৰিব, আপোনালোকৰ বন্ধুবৰ্গৰ আত্মীয়বৰ্গলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। আপোনালোকৰ সকলোৰে দিনটো শুভ হওক, মা লক্ষ্মীৰ কৃপাত আপোনালোকৰ আগন্তুক আহি থকা দিনবোৰ সুন্দৰভাৱে পাৰ হওক। ওম নমঃ শিৱায়, জয় মা লক্ষ্মী, জয় মা লক্ষ্মী, জয় মা লক্ষ্মী।